ओम शांति। আজি কথা পাতিম এটা বিশেষ কথা। বহুতৰ প্ৰশ্ন আহিছে যে খং খুব উঠে, খং কেনেকৈ দমাম, কেতিয়াবা দমে কিন্তু আকৌ উঠে, তাৰ বিষয়ে আজি কথা পাতিম। খং আচলতে কি? খং হৈছে আমাৰ নিজৰ, আচলতে কেতিয়াবা কি হয় এটা উদাহৰণ দি বুজাওঁ। যেতিয়া সোণ বা হীৰাত, মই সোণ বুলি ধৰিছোঁ, যেতিয়া গোল্ডত তাম লাগি থাকে কি হয়, সেই তামখিনিয়ে কি কৰে, সোণৰ যে সৌন্দৰ্যটো নোহোৱা কৰি পেলায়। আৰু কি হয়, যেতিয়া সোণাৰীৰ ওচৰত আমি গহনা বনাবলৈ যাওঁ, সোণাৰীয়ে সৰ্বপ্ৰথমে আমাক এটা হিচাপ দিয়ে যে ইয়াত ইমান তাম মিহলি হৈ আছে, নহয় জানো, আগৰ দিনৰ কথা কৈছোঁ, যে তেওঁ মিহলিটো কয় যে ইমানখিনি সোণ আছে, ইমানখিনি তাম ওলাইছে, মিক্স আছে, মিক্সৰ দি কিন্তু আপোনাৰ নহ'ব, তেনেকৈ কয়। নহয় যে কথাটো হৈছে আমাৰ আত্মা, বুজিব দেই, খুব সহজভাৱে বুজাবলৈ চেষ্টা কৰিছোঁ, আমাৰ আত্মা, আমাৰ আত্মা ধৰক ভাবি লওক এটা সাংঘাতিক এটা পোহৰ, যাৰ কোৱালিটি হৈছে শান্তি, জ্ঞান, আনন্দ, সুখ, দিব্যতা, পবিত্ৰতা আৰু শক্তি, সাতটা, এইকেইটা আমাৰ কোৱালিটি। এতিয়া কি হৈছে, যেতিয়া তাত সেই তাম সদৃশ ৰিপুবিলাকে দমন কৰিবলৈ ল'লে কি হ'ল, আমাৰ যে আচল যিবিলাক কোৱালিটি সেইবোৰ এনেকৈ মজি গ'ল, মজি গ'ল তাৰমানে। আৰু কোনে ডমিনেট কৰি আছে, এই ৰিপুকেইটাই, কাম, ক্ৰোধ, লোভ, মোহ, অহংকাৰ, ঈৰ্ষা, বিদ্বেষ, জ্বলা, যন্ত্ৰণা, দুখ, পীড়া, হতাশা, ইয়াৰ কত যে ডাঙৰ লিষ্ট, নহয় জানো। আৰু এটা কথা ইণ্টাৰেষ্টিং আপুনি জানেনে, আপুনি জানি আচৰিত হ'ব, আমাৰ যদি এই যে আমাৰ সাতটা কোৱালিটি, কিন্তু সাতটা কোৱালিটিৰ বিপৰীতে ৰিপু কিমান আছে, কাম, ক্ৰোধ, লোভ, মোহ, অহংকাৰ, বিদ্বেষ, জ্বালা, যন্ত্ৰণা, হতাশা, ডিপ্ৰেশ্যন, টেনশ্যন, কিমান ডাঙৰ লিষ্ট আছে ন। কিন্তু এটা কথা আপুনি জানেনে, এই গোটেইকেইটা যদি আমি ৰিপুৰ কোনোবা এটা, কোনোবা এটাক যদি আমি কেনেবাকৈ দমন কৰিব পাৰোঁ, মাৰি পেলাব পাৰোঁ, আই মিন মাৰি পেলাওঁ, ই এটা ভাইৰাছ, ভাইৰাছ বাবেইতো মোৰ কোৱালিটিখিনিক ডাউন কৰি দিছে। যেনেকৈ কম্পিউটাৰ হওক বা লেপটপত ভাইৰাছ সোমালে কি হয়, হেং হৈ যায় কম্পিউটাৰৰ যিটো নৰ্মেল কাম কাজবিলাক, ৰখাই দিয়ে, ৰখাই দিয়ে ন। ঠিক একেদৰে আমাৰ এই বুদ্ধি, এই মগজুটো এটা আমাৰ কম্পিউটাৰ নহয় জানো, আমিতো কওঁৱেই ব্ৰেইন ইজ এজ ইকুৱেল টু কম্পিউটাৰ কওঁ ন। যদি কম্পিউটাৰে হয়, তাত ভাইৰাছ আছে, আৰু কম্পিউটাৰটোৰ মালিক কোন, আত্মা। আত্মা মানে কি, মন, বুদ্ধি আৰু সংস্কাৰ। এতিয়া সেই ভাইৰাছবিলাক যেতিয়া সোমাই গ'ল, আত্মাৰ কোৱালিটি, আত্মাৰ নিজৰ যিটো কাম আছিল, নিজৰ কোৱালিটি চব ডাউন হৈ গ'ল, চব পৰি গ'ল, চব পৰি গ'ল, দমন কৰি পেলালে, কাৰণ ৰিপুৰ প্ৰকোপটো বেছি হৈ গ'ল। সাতটা কোৱালিটিক কি কৰিলে, হাজাৰ ৰিপু একদম আৱৰি ধৰিলে। এতিয়া আমি কি কৰিব লাগিব তাৰ কাৰণে, তাৰ কাৰণে এটা উপায় আছে, অমৃত বেলা যদি উঠি, এতিয়া কি হয়, যেতিয়া আমি ফৰ্মেটিঙৰ কথা আহে, যে আমাৰ কম্পিউটাৰত ভাইৰাছ হৈছে, কি কৰিব লাগিব, এণ্টিভাইৰাছ লগাবলগীয়া হয়, লগাই তাক ফৰ্মেট কৰিবলগীয়া, তাৰমানে নতুনকৈ কিবা কিবি যদি কি কয় ইঞ্জিনিয়াৰে, যে যি যি ফাইল ফল্ডাৰ লাগে আপোনালোকে ৰাখি দিয়ক, মই কিন্তু ফৰ্মেট কৰিম, তাৰমানে একেবাৰে খালী কৰিবলগীয়া হয়, একেবাৰে খালী কৰাৰ পিছত কিন্তু আকৌ নতুনকৈ ভৰাবলগীয়া হয়, তাৰমানে ভাইৰাছ ৰিপু কিমান ডাঙৰ মহামাৰী হ'ব পাৰে। দেখিছোঁ নহয় কৰোণা ভাইৰাছ নেদেখাকৈ কেনেকৈ মানুহক ইনফেক্ট কৰিছিল, কৰিছিল ন। গতিকে আপুনি জানি আচৰিত হ'ব, তেনেকুৱা এটা এণ্টিভাইৰাছৰ ছিষ্টেম, যিটো এণ্টিভাইৰাছ যাক আমি ডাউনলোড কৰিব লাগে, তাৰ নামে হৈছে ৰাজযোগ মেডিটেশ্যন, যি ব্ৰহ্মা কুমাৰীজত খুব সুন্দৰকৈ শিক্ষা দিয়া হয় বিনামূলীয়াকৈ, যাকো আমি মেডিটেশ্যন। গতিকে এটাটো হৈ গ'ল, আপুনি তালৈ গৈ অনতি পলমে ৰাজযোগৰ মেডিটেশ্যনৰ কোৰ্চটো কৰক। আৰু দ্বিতীয়তে হৈছে ৰাতিপুৱা শুই উঠি অমৃত বেলা, যাৰ কথা মই সদায়েই কওঁ, কিয় অমৃত বেলা, কিয় ব্ৰহ্মা মুহূৰ্ত, কিয় বেলেগ সময়ত নহয়, তাৰো লজিক আছে, কিয় অমৃত বেলা, কাৰণ কি কৰোঁ, কম্পিউটাৰটো হৈছে মেচিনাৰী বস্তু, তাক যিকোনো সময়তে ফৰ্মেট কৰিব পাৰি,
কিন্তু ফৰ্মেটিং কৰোঁতে কিন্তু বহুত টাইম লয়। ইঞ্জিনিয়াৰে কয় যে এদিন কিন্তু আপুনি ইয়াক নুচুব হাঁ, মই কিবাকিবি কৰি আছোঁ। ঠিক একেদৰে ৰাতিপুৱা অমৃত বেলা, সেইটোতো হৈছে এটা মেচিনাৰী তাৰ ফৰ্মেটিং ছিষ্টেম, আৰু এইটো কি এটা লাইভ ফৰ্মেটিং ছিষ্টেম। লাইভ আৰু মেচিনৰ মাজত বহুত পাৰ্থক্য নহয় জানো? গতিকে আমাৰ আত্মাত থকা সেই ৰিপুবিলাক যে কাম, ক্ৰোধ, লোভ, মোহ, অহংকাৰ, এইবিলাকক আমি ফৰ্মেটিং কৰি পেলাব পাৰোঁ। আৰু ইমানে পচিবল, আপোনাক মই গেৰেণ্টি দিছোঁ, যদি আপুনি 21 দিন এই ফৰ্মেটিঙৰ প্ৰচেছ কৰে, আপোনাৰ জীৱন বদলি যাব। আপোনাৰ লগতে আপোনাৰ সতি সন্তান, আপোনাৰ স্বামী স্ত্ৰীৰ পৰা আদি কৰি গোটেই ঘৰখনৰ পৰা আদি কৰি ইভেন আপোনাৰ যি প্ৰভাৱ আপোনাৰ কৰ্মস্থানতো পৰিব, আপোনাৰ যি প্ৰভাৱ সমাজত পৰিব। গতিকে ৰাতিপুৱা অমৃতবেলা শুই উঠি মাত্ৰ 5টা মহাবাক্য। অমৃতবেলা আৰম্ভ হয় 2টা বজাৰ পৰা ৰাতিপুৱা 5টা বজালৈকে। আপুনি যেতিয়াই উঠে আপোনাৰ ইচ্ছা, ইয়াত কোনো ধৰা বন্ধা কথা নাই দেই। আপুনি উঠক, উঠি পেলাই ৰাতিপুৱা শুই উঠি প্ৰায় 5 মিনিট বা 10 মিনিট সময় ক'ৰবাত একান্ততাত বহক, আৰু যিখন স্থানত বহিব আপুনি এইটো কথা সদায় এটেনশ্যন ৰাখিব, সেই স্থানখনতে যেন আপুনি সদায় বহে সেইটোৰ প্ৰতি লক্ষ্য ৰাখিব আৰু সেই স্থানতেই বহে। কিয় কৈছোঁ? যিখন স্থানত বহি আপুনি নিজৰ বাবে সংকল্প ল'ব, সেই আসনখনো আপুনি নজনাকৈয়ে ভাইব্ৰেট, শক্তিশালী হ'বলৈ আৰম্ভ কৰে। সেইবাবে আপুনি বহক, সেই স্থানতেই বহক, ক'তো মন্দিৰ, মছজিদ বা এনেকুৱাত গৈ বহিব নালাগে, য'তে ত'তে বহক। আপোনাৰ ঘৰেই আপোনাৰ বাবে মন্দিৰ, মছজিদ, গীৰ্জা, গুৰুদ্বাৰ, বহক। বহি পেলাই মাত্ৰ নিজকে এটা আত্মা বা এটাকে পোহৰ বুলি নিজক আপুনি ইয়াতে অনুধাৱন কৰক, প্ৰেক্টিচ কৰক। এতিয়াও কৰিব পাৰে, মই কৈ থাকোঁতে প্ৰেক্টিচ কৰক, অনুভৱ কৰক আপোনাৰ কপালৰ সোমাজত, মগজুৰ ভিতৰৰ পৰা এটা পোহৰ, যি আমাৰ কণ্ট্ৰলাৰ, যি আমাক নিয়ন্ত্ৰণ কৰি আছে, সি এটা পোহৰৰ আকাৰত আহি আপোনাৰ ইয়াত য'ত ফুট লওঁ তাত আহি স্থায়ী হৈ গৈছে। আপোনাৰ তৃতীয় চকুৰে চাওক, আপোনাৰ কপালৰ সেই ফুট লোৱা স্থানত আপুনি এটা পোহৰ দেখিছে। চাওক নিজৰ দিব্য দৃষ্টিৰে। এতিয়া কওক, মই শান্ত স্বৰূপ, শান্তি মোৰ স্বধৰ্ম, শান্তি মোৰ জনমসিদ্ধ অধিকাৰ, শান্তি মোৰ ব্যক্তিত্ব, মোৰ আত্মাৰ প্ৰথম ধৰ্ম শান্তি, মোৰ মন মগজুত শীতলতা অনুভৱ কৰিছোঁ, মই শান্ত স্বৰূপ, মোৰ পৰা ঘৰখনৰ প্ৰতিজনলৈ শান্তিৰ ভাইব্ৰেশ্যন গৈছে, মই শান্ত স্বৰূপ। আজিৰে পৰা মই মোৰ ক্ৰোধক চুৱাহা কৰিছোঁ, আজিৰে পৰা মই সকলো সময়ত নিজৰ এই স্বস্থিতি, শান্ত স্বৰূপ স্থিতিত থাকিম, প্ৰতিটো কৰ্ম কৰিম, সকলো কৰ্ম কৰিও মই শান্ত হৈ থাকিম, শান্তি মোৰ জনমসিদ্ধ অধিকাৰ। আজিৰে পৰা মই মোৰ ক্ৰোধ, খঙক চুৱাহা কৰিছোঁ, মই শান্ত স্বৰূপ। এইবুলি পানী গিলাচ লওক, লৈ একেধৰণেৰে কওক, কৈ সেই পানী গিলাচ খাই দিয়ক। এইখিনি কৈ পানী গিলাচ খাই দিব, বা এইখিনি কৰাৰ আগতে আপুনি পানী গিলাচ
টেবুলত থওক। তাৰপিছত আপুনি 21 দিন কণ্টিনিউ কৰক, আৰু যেতিয়া অকণমান খং উঠে তেতিয়া মই শান্তস্বৰূপ, শান্তি মোৰ স্বধৰ্ম, মই শান্তস্বৰূপ এই স্থিতিত থাকিব। 21 দিন কৰকচোন, দিনটোত এলাৰ্ট থাকিব, খং উঠিলেই শান্তস্বৰূপ, শান্তস্বৰূপ মই শান্তস্বৰূপ, মই শান্তস্বৰূপ, সকলো শান্ত, সকলো পাৰফেক্ট, এনেকৈ কওক, আপোনাৰ জীৱন সলনি হ'ব। আচ্ছা, ওম শান্তি।